ঘৰৰ ভিতৰত বি জাপৰা হৈ গৈছে পুৰা ঘৰৰ ভিতৰত মানুহ কিমান মানুহ পেট মাৰি গ'ল এই পানী জমা হৈছিলে মই বজাৰ আহিলো এই পানী জমা হ'ল ত্ৰিশ পঁয়ত্ৰিশ বছৰ হৈ গ'ল, বহুত মানুহ ৰৈ গ'ল, আমাৰ ধৰক 15-16 বছৰ হৈছে। আজি বজাৰখন বন্ধ ৰখা হৈছে, কিহৰ বাবে বন্ধ কৰা হৈছে? বন্ধ কৰা হ'ল মানে তাত এটা গাঁত খান্দিলে লেটিং বনাব বজাৰৰ মাজত। বজাৰৰ মাজত কোনে খান্দিছে সেইটো কোনে খান্দিলে সেইটো আমি গম নাপাওঁ। তো তাত আছে মন্দিৰো আছে, মন্দিৰৰ তাত পূজাও হয়, তাত চাৰি পাঁচটা বেপাৰীও বহে, চাৰি পাঁচটা বেপাৰী বহে। সেইটো কাৰণে আমাৰ বেপাৰী চব হৰ্তাল কৰিলে, হৰ্তাল কৰিলে যে সেই জেগাটোত মন্দিৰৰ ওচৰত বেপাৰীখিনি বহে, সেইটো সেই তাত নহ'ব, তাত লেট্ৰিন বাথৰুম তাত কোনো বনাব নোৱাৰে। আৰু বেপাৰীখিনি ক'ত যাব, আমাৰ বেপাৰীখিনি ক'ত যাব? ঠিক আছে, গাঁতটো যে খান্দিছে কোনে খান্দিলে বুলি ক'লে সেইটো আমি গম নাপাওঁ, সেইটো গম নাপাওঁ। এইটো বজাৰ ছেক্ৰেটেৰী গম পাব আৰু ইয়াৰ হাতখোৱাই গম পাব। ইয়াৰ হাতখোৱা যি ইয়াৰ বজাৰৰ যি লেচি আছে, বজাৰৰ লেচিয়ে এইবিলাক ঘটনা জানে নাজানে তেওঁলোকে অৱগত হয়? সিহঁতি কৈছে আমি নাজানো বুলি কৈছে। নাজানোতো ৰাতি ৰাতিৰ ভিতৰত গাঁত কেনেকৈ হৈ গ'ল, মানে যেতিয়ালৈকে গাঁতটো নুকুটে যেতিয়ালৈকে বজাৰ নহয়, যেতিয়ালৈকে পাঁচজন মানুহে ন্যায় নাপায় তেতিয়ালৈকে আপোনালোকে নহ'ব বজাৰ, তেতিয়ালৈকে দোকান নহ'ব।